Era uma mosquinha. কি খালি চকুত হে দিবিনি? অঁ মিলোৱা নাই? মিলালো এইটো কি হৈছে? দফা মেন মেন সেইটোৱে না, সেইটোতে দিব। অঁ দফা মানে চকুত দিয়াৰ। দেখিবলৈ পাইছে আপোনালোকে বেমাৰ নোহোৱা এড্ৰপ দি আছে। বেছি কাৰাকৈ দিলে আকৌ কিবা হ'ব নেকি? নহয় এফেক্ট কৰিব, এফেক্ট কৰিব, কাৰাকৈ দিলে দিব নালাগে, অকল বেমাৰ লাগিব পাৰে। সোমাই যাব এইটো চকু দিকে, হৈ গ'ল খাই দিম। একটোপাল দিব লাগে খালি, চুপাৰভাইজাৰবিলাকে কৈ দিয়ে নহয়, হয়নে? শিকাই দিয়ে, শিকাই দিয়ে অঁ কিমান ড্ৰপ দিব লাগে, কৈ দিছে আৰু এক ড্ৰপ দিব লাগে। এইবিলাক নজনা কথা শিকিব লাগে, হয়নে? এইবিলাক ভাল লাগে নজনা কথা। কিয় কাৰণে?